নমস্কাৰ শ্ৰোতা চাহ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে এটি বিশেষ সুবিধা ইতিমধ্যে প্ৰচলন কৰা হৈছে, এইটো হৈছে আপোন ঘৰ। আপোন ঘৰ জৰিয়তে অৰ্থাৎ আপোনালোকে এটা নিজৰ ঘৰ বনাব পাৰে, তাৰ কাৰণে চৰকাৰে লোন দিয়ে আৰু কম সুদত এই লোন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰে। প্ৰত্যেকটো ফাইনেন্সিয়েল ইয়াৰৰ কাৰণে এই লোনৰ সময়সীমা দিয়া হয় আৰু আগতে ঘোষণা কৰা সময়সীমা ইতিমধ্যে শেষ হৈ গৈছে। সেই উপলক্ষে জুন মাহৰ চাৰি তাৰিখে অসম চৰকাৰ ফাইনেন্স ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা এখন নটিফিকেশ্যন প্ৰকাশ পাইছে। নটিফিকেশ্যনখন কোৱা হৈছে 2022 চনৰ এপ্ৰিল মাহৰ 1 তাৰিখৰ পৰা 2023 চনৰ মাৰ্চ মাহৰ 30 তাৰিখলৈকে পুনৰ আপোন ঘৰৰ সময়সীমা বঢ়াই দিয়া হৈছে। অৰ্থাৎ বৰ্তমান যি 2022 চন চলি আছে, 22 চনৰ এপ্ৰিল মাহৰ পৰা এই সময়সীমা ধৰা হৈছে আৰু 2023 চনৰ মাৰ্চৰ মাহৰ 30 তাৰিখে সময়সীমা শেষ হ'ব। এই সময়সীমাৰ ভিতৰত চৰকাৰী কৰ্মচাৰীসকলে পুনৰ কি কৰিব পাৰিব, আপোন ঘৰৰ বাবে লোন ল'ব পাৰিব আৰু চৰকাৰে আগতে দিয়াৰ দৰে 1% ৰাজসাহাৰ্য প্ৰদান কৰিব। আৰু ইতিমধ্যে মই মোৰ ভালেকেইটি ভিডিঅ' এই আপোন ঘৰক লৈ প্ৰস্তুত কৰিছোঁ, কেনেকৈ ল'ব লাগে, এই কিমান শতাংশৰ কিমান টকা লোন ল'লে কিমান পাৰ্চেণ্ট ৰেহাই পোৱা যায়, এটাইবিলাক ভিডিঅ' ইতিমধ্যে ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আপোনালোকে যদি সেই ভিডিঅ'কেইটি চোৱা নাই, অনুগ্ৰহ কৰি ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব বা মোৰ ভিডিঅ' ছেকশ্যনত গৈ আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰিব। গতিকে শ্ৰদ্ধা চাৰ্বাইদেউসকল বা আন আন কৰ্মচাৰীসকলৰ কাৰণে যিসকলে ইতিমধ্যে ভাবিছে যে কি আপোন ঘৰ লোন ল'ম আৰু নিজৰ এটি সুন্দৰ ঘৰ বনাম, আপোনালোকে এই যোগাযোগ কৰক নিৰ্দিষ্ট কৰ্তৃপক্ষৰ লগত আৰু সেই লোনটো ল'বৰ কাৰণে চেষ্টা কৰক। ধন্যবাদ।